everyone. নতুন এটা ব্লগ লৈ আপোনালোকৰ ওচৰত আকৌ এবাৰ আহি গলো। আজি ব্লগটো আৰম্ভ কৰোঁতে কৰোঁতে দুপৰীয়া হলহি আৰু ভাত বনাবলৈ সময় হলহি। আৰু ঘৰত মানে বহুত কাম আছিলে। যোৱাকালিৰ পৰা নহয় পৰহিৰ পৰা আচলতে কাম কৰি আছোঁ আৰু ফাইনেলি আজি শেষ হ'ল মোৰ কাম কৰি। আৰু কাপোৰ ধোৱা মানে বিহুৰ কাম আৰু গম পাইছে যিহেতু বিহু আহি পালেহিয়ে, সেইকাৰণে ঘৰত কাম বন কৰিবলগীয়া হৈছে। আৰু মাহঁত নাই, আচলতে মা আৰু দাদা নাই, গুৱাহাটী গৈছে, বিশেষ এটা কামত গৈছে, সেইকাৰণে মই আৰু দেউতাই আছোঁ ঘৰত অকলে। সেইকাৰণে ঘৰৰ কামবোৰ লাহে লাহে কৰি আছোঁ আৰু আজি শেষ হ'ল যেনিবা। তো আজি ব্লগটো আৰম্ভ কৰিছোঁ আৰু ন, আৰু আশা কৰোঁ আজি ব্লগটো চাই আপোনালোকে ভাল পাব। আজি মগুমাহৰ দালি বনাম। এইখিনি ভিজাই থৈ দিছিলোঁ, অকণমান গজালি ওলালে কিন্তু একো নাই। এইখিনি বিলাহী দি মই দালি বনাম, এতিয়া এইখিনি কুকাৰত বহাই লওঁ। আজি দুপৰীয়া বনাম এয়া আলু লৈ লৈছোঁ সৰু সৰু, এইখিনি দম বনাম। আৰু এয়া ফুলকবি এটা লৈ লৈছোঁ, ফুলকবিটো মানে হেৰি বনাম আৰু ফুলকবি বৰা বনাম, সেইকাৰণে মই আধাই ল'ম ইয়াৰ পৰা। আৰু এয়া নহৰু লৈ লৈছোঁ, জলকীয়া লৈ লৈছোঁ, জলকীয়া আচলতে গোটেইখিনি নলওঁ, ইয়াৰ পৰা মই কেইটামানহে ইউজ কৰিম। আৰু নহৰু আলু দমতো দিম আৰু লগত মই আৰু কিবা এটা বনাওঁ, আপোনালোকক দেখাই থাকিম আৰু। গোটেইখিনি কাটি বাচি ল'লোঁ, এতিয়া ধুনীয়াকৈ ধুই লওঁগৈ আৰু তাৰপিছত বনোৱা ষ্টাৰ্ট কৰিম। এয়া ফুলকবি আৰু আলু বইল হ'বলৈ বহাই দিলোঁ। এয়াটো দালি কুকাৰত বহাইছিলোঁ। এয়া ৰঙা জলকীয়া কেইটামান, সেউজীয়া জলকীয়া আৰু নহৰু এনেকৈ লৈ লৈছোঁ। এইখিনি মই চাটনি বনাম, বুটৰ চাটনি বনাম, সেইকাৰণে এইখিনি এক্সট্ৰাকৈ থৈছোঁ। আৰু এয়া মিহি মিহিকৈ পিঁয়াজ দুটা কাটি লৈছোঁ। এয়া নহৰু জলকীয়া মানে নহৰু জলকীয়াখিনি পিচি ল'ম। আৰু এইফালে লৈছোঁ গোটা জিৰা, কালজিৰা আৰু কেইটামান ইলাচি, এইখিনি আৰু নহৰু আৰু জলকীয়াখিনি মই পটাত পিচি ল'ম ধুনীয়াকৈ, এইখিনি আলু দমৰ কাৰণে। এয়া বুটৰ চাটনি ৰেডি। ইমান ধুনীয়া হৈছে ন পেষ্টটো, মানে পটাত পিচিছোঁ যে সেইকাৰণে। ইয়াত এতিয়া মই অলপমান মিঠাতেল দিম আৰু নিমখ অকণমান দিম, আৰু নিমখটো একচুৱেলি পিছত দিম, চৰি এতিয়া নিদিওঁ, নহ'লে ইয়াৰ পৰা পানী এটা ওলাই যায় যে সেইকাৰণে। আৰু এতিয়া বনাব লৈছোঁ আলু দম। প্ৰথমতে কালজিৰা কেইটামান দি লৈছোঁ আৰু পিঁয়াজখিনি ধুনীয়াকৈ ভাজি ল'ম চিম্পলকৈ, আৰু তাৰপিছত মছলাখিনি দিম, তেনেকৈয়ে বনাম। সকলোৱেতো আলু দম বনাব জানেই, চবেই বেলেগ বেলেগ ধৰণে বনায় আৰু। বনোৱা কৰাত লাগি আছোঁ আৰু হোৱাই নাই এতিয়ালৈকে বনাই। ফুলকবি বৰা বনাই আছোঁ আৰু আলু দমটোতো দেখাই লৈ হৈ যাব আৰু অলপ পিছত, লাইক একে লাষ্টতহে মই ভাতটো বহাই দিম আৰু। বৰাটো হৈ গ'লে দালি তেল মাৰি দিম। এতিয়া দালি তেল মাৰিম, সেইকাৰণে পিঁয়াজ এটা কাটি লৈছোঁ, এয়া আদা অকণ থেতালি লৈছোঁ, এয়া জলকীয়া দুটা ফালি লৈছোঁ। মগুমাহৰ দালিত আদা অকণ দিলে ভাল লাগে, সেইকাৰণে আদা দিছোঁ। ভাতটো বহাই থৈ আহিছোঁ, তেতিয়ালৈকে মই আপোনালোকক দেখাওঁ আমাৰ ঘৰটো কি অৱস্থা হৈ আছে। গোটেই ঘৰটো মানে খালী হৈ আছে, মানে পৰ্দা চৰ্দা একো নাই, আপোনালোকক মই দেখাই আছোঁ। চাওক গোটেই চোফা কাপোৰ এইফালে একো নাই, গোটেইখন খালী হৈ আছে, পৰ্দা চৰ্দা একো লগোৱা নাই, এইফালেও একো পৰ্দা নাই লগোৱা, গোটেইসোপা ধুইছোঁ। চাওক কাপোৰ চাওক কিমান গাল কাপোৰ ধুইছোঁ, মানে মই অকলে ধোৱা নাই আৰু দেই, এইটো কথা আমাৰ মিছাকৈ কোৱা হ'ব, মই অকলে ধোৱা নাই, আমাৰ মাহীগৰাকী আহে যে আমাৰ দোকানত, মাহীগৰাকী আৰু মই সেনেকৈ মিলি পেলাই ধুইছোঁ আৰু ঘৰৰ কাম বন কৰিছোঁ।
এয়া আৰু বিহুৰ যা যোগাৰ, বাকী একো যোগাৰ কৰা হোৱা নাই। পিঠা পনা একো বনোৱা হোৱাই নাইকিয়া আচলতে, মাও নাইকিয়া আৰু ময়ো ইমান এক্সপাৰ্ট নহয় আচলতে। সঁচা কথা ক'ব গ'লে পিঠা বনোৱাত ইমান এক্সপাৰ্ট নহয়, সেইকাৰণে পিঠা বনোৱা নাই। কিন্তু ঘৰৰ কাম বনখিনি কৰি হৈ গ'ল আৰু। আপোনালোকেও জনাব আপোনালোকৰ বিহু কেনে লাগিছে, মানে লাগিছেনে নাই বিহু। যিহেতু ভোগালী বিহু আৰু মানে কি ক'ম আৰু, বহুত ভাল লাগে ন। ভোগালী বিহু বুলি ক'লে মনটো এনেই ভোগালী হৈ থাকে আৰু। অলপ আগত মাহঁতে ফোন কৰিছিলে, মাহঁত বোলে আজি আহিব। তাকে কেইটা বজাত পাইহি নাজানো আৰু, ওলাইছেহে বোলে অলপ আগত। তাকে গুৱাহাটীৰ পৰা বেছি সময় নালাগে আৰু, নগাঁওহে পটককৈ পাবহি। সেয়া আৰু আপোনালোকক দেখাই থাকিম আৰু ইটো সিটো ন, গোটেই দিনটোনো কি কৰি থাকোঁ। এতিয়া আৰু ভাত বনালোঁ, অলপ পিছত ভাত খাম। ভাত খাই জানো কি কৰোঁ চাই লওঁ। গাটো মোৰ ইমান এটা ভাল নহয়, অকণমান ডিঙিটো অকণমান মানে চৰ্দি লগা নিচিনা ভাৱ এটা হৈ আছে। সেইকাৰণেহে আজি মানে জ্বলা বনাইছোঁ, আলুদম বনাইছোঁ, জ্বলাকৈ বনাইছোঁ আৰু, যাতে অকণ ভাল লাগে। গাটো খাই পেলাই চৰ্দি লাগি থাকিলে এনেও অকণ জ্বলা খাবলৈতো মন যায় ন, সেইকাৰণে তেনেকৈ জ্বলাকৈ বনাইছোঁ। আৰু ডাইটিঙৰ যিহেতু মই যোৱাকালি ভাত খোৱা নাই, সেইকাৰণে আজি ভাত খাম। কৈছোঁ ন সিদিনাখনৰ ভিডিঅ'টোত, যোৱাকালি ভাত খোৱা নাই সেইকাৰণে আজি ভাত খাম আৰু। এয়া দুপৰীয়া সাজ ৰেডি, মগুমাহৰ দালি, এইফালে ফুলকবি বৰা, এয়া আলুদম, আৰু এইফালে বুটৰ চাটনি। এনেকৈ আৰু আজি দুপৰীয়া সাজত পানী খাই কৰি আজৰি। আৰু আজি যে দুপৰীয়া ভাতকেইটা খাই ইমান ভাল লাগিছে নহয়, মানে মই কি ক'ম, মই নিজে বনাইছোঁ তথাপিতো মানে মই কৈছোঁ মানে ইমান ভাল লাগিছে। চবতকৈ বেছি ভাল লাগিছে কোনটো জানেনে, চাটনিটো, বুটৰ চাটনি। মানে পটাত পিচা চাটনি যে সঁচাকৈ বহুত ভাল লাগে খাই, সঁচা। মই মানে পটাতে পিছোঁ মানে চাটনি হ'লে। আৰু আজি চাটনিটো বহুত মানে কি জ্বলাও হৈছে, তাতে টেষ্টিও হৈছে, আৰু দালি মানে সকলোবোৰ ভালেই হৈছে আজি খাবলৈ কাৰণে। কেতিয়াবা তেনেকুৱা হয় ন, নিজে বনালেও খাই ভাল লাগে। তেনেকৈ আৰু আজি দুপৰীয়া সাজটো বহুত ভাল লাগিল খাই। চোন বতৰটো কেনেকুৱা ডাৱৰীয়া হৈ আছে, এনেকুৱা বতৰ একচুৱেলি মই বহুত ভাল পাওঁ দেই। ঠাণ্ডা মানে পৰে যে ইমান ভাল লাগে। এতিয়া আবেলি 4 বাজিছে আৰু ঘৰ সাৰিলোঁ মই। এতিয়া কাপোৰখিনি সুমুৱাই লওঁ, ড্ৰয়িং ৰুমটো ঠিক কৰি দিওঁ আৰু তেনেকৈ কাপোৰ কানিখিনি পাৰি দিওঁ, তেতিয়া ভাল লাগিব ৰুমটো দেখাত। এয়া ড্ৰয়িং ৰুম ধুনীয়াকৈ সজাই দিলোঁ, কাপোৰবোৰ ধুনীয়াকৈ পাৰি দিলোঁ, কাৰ্পেটখনো পাৰি দিছোঁ ধুনীয়াকৈ। শুভ সন্ধিয়া সকলোলৈকে, গুড ইভিনিং এভৰিৱান। আৰু ঘৰৰ কাম বন কৰি হৈ গ'ল, মই সকলোবোৰ কাম কৰিলোঁ, ড্ৰয়িং ৰুমটো ঠিক কৰিলোঁ, আপোনালোকো দেখাইছোঁৱেই সকলোবোৰ। কাপোৰ কানি সোমোৱালোঁ, সামৰিলোঁ, কৰিলোঁ, মানে বিহু বুলি মানে কাম একো থোৱা নাই, সকলোবোৰ কাম হৈ গ'ল, ফিনিছড। আৰু দেউতাকো চাহ বনাই দিলোঁ। আৰু এতিয়া ভাবিছোঁ বস্তু এটা বনাওঁ বুলি, ঘৰত মানে পকা অমিতা এটা আছে, চ' ভাবিছোঁ পকা অমিতাৰ জেম বনাওঁ বুলি ভাবিছোঁ। আপোনালোকৰ আগতো শ্বেয়াৰ কৰি দিওঁ, বিকজ আগৰ মানে কি মই জেমৰ ভিডিঅ' তেনেকৈ ব্লগত মোৰ দিয়া নাই চাগে, মোৰ মনত নাই আচলতে, নাজানো একো জেম, মানে জেম ইমান বনোৱাত এক্সপাৰ্ট নহয় মই, তথাপিতো আৰু বনাব চেষ্টা কৰোঁ। তেনে বলকচোন মই কেনেকৈনো জেম বনাওঁ আপোনালোককো দেখোঁ। এইখিনি পকা অমিতা মই ধুনীয়াকৈ পুৰা সানি লৈছোঁ, ইয়াত এতিয়া মই চেনি এড কৰিম, এই কাপটো জোখাই চেনি দিম মই, ইয়াত 3 কাপ চেনি দিম আৰু, মানে 3 চামুচ। এয়া 3 চামুচ চেনি দিলোঁ এইটো জোখাৰ, আৰু এতিয়া ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম। মই চেনিটো আগতীয়াকৈ দিছোঁ যাতে এইখিনি মানে চেনিখিনি ধুনীয়াকৈ গলি যায়। পিতলৰ কেৰাহীতে বনাম, যিহেতু ইয়াত তেলজাতীয় বস্তু একো বনোৱা নহয়, সেইকাৰণে আৰু অলপমান দাগ লাগি আছে, এইটো মন নকৰিব আৰু, পিতলৰ বস্তুত দাগ অকণ হয়। কেৰাহী অলৰেডি গৰম হৈ গ'ল, গেছটো ল' ফ্লেম কৰি এতিয়া অমিতাখিনি ইয়াত দি দিম মই। এতিয়া এইখিনি কণ্টিনিউৱাছলি মিলাই থাকিব লাগিব, তেতিয়া কালাৰটো চেঞ্জ হৈ আহিব আৰু। আৰু জেলিখিনি যেতিয়া হয় ন, তেতিয়া আপোনালোকে অকণমান চেক কৰি চাব, এনেকৈ মই যেনেকৈ চেক কৰি চাইছোঁ, যদি আঠা আঠা ভাৱ এটা হয় তেতিয়া গম পাব আৰু জেলিখিনি হৈছেহি বুলি।
আৰু এখিনি আৰু 10 মানে 5 বা 10 মিনিটৰ ভিতৰত হৈ যাব আৰু এয়া দেখিছে জেলি পৰিমাণটো কমি আহি গল অথনি বহুতখিনি আছিল এটা কমি গল আৰু আঠাটা ভাবটো আহিছে এতিয়া এটা মই জেলিখিনি ৰেডি হৈ গল আৰু ইয়াত এতিয়া মই ইলাচি গুটি কেটামান থেতেলিয়াই পেলাই দি দিছোঁ এইটো একেবাৰে অপশ্যনেল হয় আপোনালোকে নিদিবও পাৰে আমাৰ গোন্ধটোৰ কাৰণে দিছোঁ আৰু ইয়াত ড্ৰাই ফ্ৰুটছো দিব পাৰে জেলি বনালে কিন্তু মোৰ তাত নাই যিহেতু সেইকাৰণে মই নিদিওঁ আৰু এতিয়া এইখিনি মই ঠাণ্ডা হ'ব কাৰণে থৈ দিম তাৰপিছত চিচা বয়ামত ভৰাই দিম এয়া মোৰ জেম ৰেডি এইকণহে হ'ল আচলতে মোৰ তাত মানে ইমানটো জোখৰে গ্লাছৰ বটল আছে বেলেগ সৰু নাই সেইকাৰণে মই সেইটোতে ভৰাই দিলোঁ আৰু জেম ইমানকণহে হ'লনি কোনে বাৰু ন অকণমানে ভাল আৰু বেছি নালাগে এয়া জেম ৰেডি মোৰ জেম বনোৱা কমপ্লিট হৈ গ'ল জেম অকণমানহে হ'লহি লাষ্ট মানে অমিতা এটাই আছিল যে সেইকাৰণে কোনাই ন অমিতা বেছিকৈ থাকিলে বেছি হ'লহেঁতেন মই ভাবিছোঁ মানে আজি আপোনালোকৰ লগত আৰু এটা বস্তু শ্বেয়াৰ কৰোঁ বুলি সকলোৱেতো ধৰি লওক স্কিন কেয়াৰ বুলি ক'লে বহুত কিবাকিবি ঘঁহে বাট মোৰ ওচৰত তেনেকুৱা একো নাই মই তেনেকুৱা ধৰণৰ কোনো ধৰণৰ প্ৰডাক্ট তেনেকৈ মানে ইউজ কৰা নাই আগতে ইউজ কৰিছিলোঁ যেতিয়া মোৰ ইউটিউব চেনেল নাছিলে তেতিয়া মই ইউজ কৰিছিলোঁ তো মোৰ বেড লাক হয়তো এতিয়া মানে কি ক'ম আৰু মই এতিয়া ইউজ কৰিব পাৰিব লাগিছিলে কিন্তু নাই বাৰু বাদ দিয়ক কিন্তু মই ভাবিছোঁ আপোনালোকৰ লগত মই মোৰ স্কিন কেয়াৰক এটা কিছুমান বস্তু শ্বেয়াৰ কৰিম বুলি মইনো স্কিন কেয়াৰ কেনেকৈ মই মোৰ স্কিনটো কেয়াৰ লওঁ সেয়া আপোনালোকৰ আগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আশা কৰোঁ আপোনালোকে বেয়া নাপায় চাই একেবাৰে চিম্পল কেইটামান বস্তু দিয়ে মই স্কিন কেয়াৰ কৰোঁ আছে তেন্তে ভিডিঅ'টোৰ লগত কণ্টিনিউ হৈ থাকক মই আপোনালোকক দেখাই আছোঁ স্কিন কেয়াৰত মই প্ৰথম ইউজ কৰোঁ বেবী অইল আৰু ইয়াৰ পৰা মই কেইড্ৰপমান লৈ ল'ম আৰু ধুনীয়াকৈ মুখত মেছাজ কৰিম মই ভিডিঅ'টোত কথা কোৱা নাই বিকজ বেকগ্ৰাউণ্ডত বহুত বেছি নইজ হৈ আছিলে আৰু আপোনালোকে ভিডিঅ'টো চাই ভাল নাপাব বুলিয়েই মই ভইচ অভাৰ দিছোঁ আৰু ধুনীয়াকৈ মই মুখখন মাছাজ কৰিম তাৰপিছত মই ইউজ কৰিছোঁ মোৰ ফেচিয়েল টুল মই এইকেইটাৰ নাম পাহৰি গ'লোঁ চৰি বাট এটা ভিডিঅ'ত মই দিয়া আছে এইটোৰ ওপৰত আৰু এতিয়া ধুনীয়াকৈ আপৱৰ্ড মোশ্যনত মাছাজ কৰিম মই এডাল হৈছে ৰুলাৰ ফেচিয়েল ৰুলাৰ হয় আৰু এতিয়া মই ইউজ কৰিছোঁ ফেচিয়েল ষ্টোনটো যোনটো দিয়ে মানে মুখৰ এটা ধুনীয়া শ্বেপ হয় আৰু মুখৰ ব্লাড চাৰ্কুলেশ্যনটো ভাল হয় আৰু কাৰোবাৰ যদি চকু এনেকৈ ফুলাকৈ প্ৰব্লেম আছে মানে প্লাফি আইজ তেতিয়া এই ষ্টোনডাল দি মেছাজ কৰিলে চকু ফুলাটো কমি যায় মই যিধৰণে কৰিছোঁ তেনেকৈ কৰিলে চকু ফুলাটো কমি যায় আৰু এতিয়া মই ইউজ কৰিম বেবী ৱাইপছ মানে ৱেট ৱাইপছ এতিয়া মুখখন ধুনীয়াকৈ মুচি দিম লগত লৈ লৈছোঁ অকণমান বায়'টিক টোনাৰটো এই আগৰ ভিডিঅ'টো মই দেখাইছোঁ বায়'টিক টোনাৰটো ধুনীয়াকৈ মুখখন মুচি ল'ম যাতে অইলখিনি গুচি যায় আৰু মুখৰ লেতেৰা যিবোৰ আছে সকলোবোৰ গুচি যায় এয়া ধুনীয়াকৈ চাফা কৰি ল'লোঁ আৰু এতিয়া মই ইউজ কৰিম ভিটামিন ই কেপচুল ভিটামিন ই কেপচুল ধুনীয়াকৈ মুখত লগাই থ'ম ধুনীয়াকৈ মই মুখত লগাই দিলোঁ এতিয়া আৰু এইখিনি মই 5 মিনিটৰ কাৰণে থৈ দিম আফটাৰ 5 মিনিটছ মই আকৌ ৱেট ৱাইপছ দি পেলাই মুখখন ধুনীয়াকৈ মুচি দিম আপোনালোকে যদি ধুব বিচাৰে ধুবও পাৰে বাট মই নুধুওঁ এনেকৈ যিহেতু এখন ৱেট ৱাইপছ হয় ধুনীয়াকৈ মুচি দিলে সকলোবোৰ গুচি যাব এয়া আছিলে মোৰ চিম্পল স্কিন কেয়াৰ ৰুটিন আশা কৰোঁ আপোনালোকে ভাল পাইছে চাই সেয়া আছিলে মোৰ স্কিন কেয়াৰ আৰু এতিয়া মই মানে কি স্কিন কেয়াৰ কৰাৰ পিছত
কি কম আৰু মাহঁত আহিলে আপোনালোকক মানে ভিডিঅ' কৰি থকা টাইমতে মাহঁত আহি পেলাই তাৰপিছতে মাহঁতক ৰুটি চুটি বনাই দিলোঁ ৰুটি আৰু শুকান মাছ খাম বুলি ক'লে সেই তেনেকৈ শুকান মাছৰ চাটনি তাৰপিছত শুকান ৰুটি তেনেকৈ বনালোঁ ময়ো খালোঁ তেনেকৈ ডিনাৰ হৈ গ'ল অলৰেডি আৰু আশা কৰোঁ আপোনালোকে আজি মোৰ ব্লগটো চাই ভাল পালে আৰু যদি ভাল পাইছে দেন প্লিজ লাইক এটা কৰিব নাপাহৰিব আৰু কোনোবা যদি মোৰ চেনেলত নতুন হয় দেন প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব তেনেহ'লে আজিলৈ বাই বাই মই আপোনালোককো নেক্সট ব্লগত লগ পাম বাই বাই গুড নাইট